ৰাতিপুৱা শুই উঠি আৰু কি কৰিম কি নকৰিম কৰি আৰু মানে কি টিপিম কি নিটিপিম কৰি মানে মোৰ ইউটিউব এটা চেনেল আছে, ইউটিউব চেনেলটো গ'লোঁ ষ্টুডিঅ' এইটোলৈকে যাওঁচোন কিনো দেখোঁগৈ কিনো হৈছে ছাবস্ক্ৰাইবাৰ বাঢ়িছেনে নাই কিবা কিবি হেন তেনেকৈ এনেকৈ চাই থাকোঁতে চাই আছোঁ আৰু ভিউজ চিউজ কোনটোত বেছি আহিছে কোনটোত নাই অহা চাইছোঁ। চ' এটা চাই থাকোঁ তলততো মোৰ এইটো যোনটো প্ৰথমটো ভিডিঅ' সেইটো মানে টুকে হৈ গ'ল, তো ভাল লাগিছে সকলোৱে যেনেকৈ ছাপোৰ্ট কৰে। তাৰপিছত তলত আহি থাকোঁতে এটা বস্তু দেখিলোঁ নাও ইউটিউব ইটছে সেইটো দেখিলোঁ, সেইটো দেখাৰ পাছত মই ভাবিলোঁ এইটো কি বস্তু আহিছে। তাৰপিছত মই সেইটো অলপ দেৰি মানে ভাবিছোঁ মোৰ চেনেলটো কিবা হ'ব নেকি, মানে চেনেলটো ভাবিছোঁ মানে গুচি যাব নেকি, হেক হৈছে নেকি, মানে কিবা কিবি বহুত মানে মনত খেলাইছোঁ মোৰ কিবা ভিডিঅ'বিলাকত কিবা হৈছে নেকি। তাৰপিছত চাই থাকোঁতে এনেকৈ ভয়ো লাগিছে, লগৰবিলাকলৈ ফোন কৰিছোঁ নাই কোনো নাজানো বুলি কৈছে। তাৰপিছত ভাবিলোঁ কিনো কৰিম, গ'লোঁ গৈ একদম ইউটিউবত চাৰ্চ কৰিলোঁ মোৰ যোনটো মানে আহিছে তাতে সেইটো ইউটিউবত চাৰ্চ কৰিছোঁ। ৰ'ব ইউটিউবত চাৰ্চ কৰি আপোনালোকক দেখাইছোঁ, অলৰেডি মই এনেকৈ চাৰ্জিংটো আছে চাৰ্চ কৰিছিলোঁ। চাৰ্চ কৰোঁতে বহুতকেইটা ভিডিঅ' আহিছে, 2 মিনিট 3 মিনিটৰ আগত মানে দি থৈছিলে ভিডিঅ', সেইকেইটা ভিডিঅ' চাইছোঁ। ভিডিঅ'কেইটা চোৱা পাছত গম পালোঁ কথাটো মানে বেলেগতকৈ বেলেগ, মানে এনেকুৱা কথাটো বলক আপোনালোক তালৈ গৈ মোৰ চেনেলটোত গৈ কমগৈ বলক মানে তালৈ গ'লোগৈ আপোনালোকে। তাত মই ক্লিক কৰিলোঁ, ক্লিক কৰাৰ পাছত এইটো অপশ্যন আহিছে চক ৰ'ব মোৰ নেটটো শ্ল' অলপ সেইকাৰণে প্ৰব্লেম হৈ আছে আহি গৈছে এইটো এইটো আহি যাওক এইটো আহিছে চক এইটো হাই ক্ৰিয়েটাৰ মানে তেনেকৈ কৰি তলত আহিছে। আপোনালোকে যদি এইটো পঢ়িব পৰা নাই মানে এইটো কপি এইটো যিটো অলপ মানে তাত টাচ কৰি পেলাই কপি এইটো হেৰি কৰি পেলাই এইটো টাচ কৰি আপোনালোকে লেংগুৱেজটো চেঞ্জ কৰি আপোনালোকে পঢ়িব পাৰিব, অসমীয়াত হওক মানে কিবা ট্ৰেঞ্চলেটেড হৈ যাব। তাৰপিছত এইটো আহিছে এইটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই মানে ছাবস্ক্ৰাইব কৰি ল'ব, তাত এটা আপোনালোকে অপশ্যন পাব সেইটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ তাত মানে যিখিনি বস্তু আছে তাত বহুতখিনি বস্তু আহি থাকিব। আৰু তেনেকৈ আৰু তললৈ গ'লোঁ, তলত এইখিনি মানে বহুতে কমেণ্ট মানে কৰিছে সেইটোৰ ওপৰত মানে কি হৈছে কি নাই হয় চালোঁ। আৰু মানুহে সকলোৱে ভয় খাইছে চাগে এইটো আমাৰ চেনেলটো কিবা হ'ব, একো নহয় এইটো মানে এমাহত দুটাকৈ এনেকুৱাকৈ আহে, কেতিয়াবা আমি থাম্বনেইলখন আপলোড কৰোঁতে এইটো প্ৰব্লেম হয়, কেতিয়াবা সেইকাৰণে মানে এইটো দিছে। আৰু দুদিনৰ পাছত এইটো অলৰেডি ভাল কৰিব মানে ইউটিউবে ভাল কৰি দিব। আৰু নতুনকৈ চেনেলটো লাগিছে যদি প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব, লগতে লাইক এটা কৰিব বুলি আশা থাকিলে, আৰু কমেণ্টো কৰিব কেনেকুৱা লাগিল ভিডিঅ'টো জনাব বুলি আশা থাকিলে। আজিলৈ বাই।